নিশ্চিতভাৱে এই মুহূৰ্তত মই মাজুলী জলসম্পদ বিভাগৰ কাৰ্যবাহী অভিযন্তাৰ কাৰ্যালয়ত উপস্থিত আছোঁ আৰু যি ঘটনা সংঘটিত হ'ল যে মাজুলী জলসম্পদ বিভাগৰ যি কাৰ্যবাহী অভিযন্তাৰ কাৰ্যালয় আছিলে সেই কাৰ্যালয়ৰ প্ৰায় 600 জিঅ' বেগ চুৰি হ'ল। এই মুহূৰ্তলৈকে কিন্তু সেই চোৰ ধৰা নপৰিল বা ইয়াৰ আৰু কোন জড়িত হৈছে এই মুহূৰ্তলৈকে ধৰা নপৰিল। আৰু যোৱাকালি 14/22 নম্বৰ এটা কেছ ৰুজু হৈছে আৰু ইয়াৰ পাছত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। আৰক্ষীয়ে ইতিমধ্যে বিভিন্ন ঠাইত তেওঁলোকে আচলতে অনুসন্ধান চলাইছে, বিভিন্ন ঠাইে ঠাইে তেওঁলোকে গৈছে য'ত আচলতে এই মাজুলী সুৰক্ষাৰ কাম চলি আছে বা য'ত জিঅ' বেগেৰে মাজুলীৰ ভৌগোলিক সুৰক্ষাৰ কাম চলি আছে তেনে ক্ষেত্ৰত তেনে ঠাইসমূহ তেওঁলোকে ঘূৰিছে আৰু বিভিন্ন ঠাইলৈ তেওঁলোকে গৈছে আচলতে এই মুহূৰ্তলৈকে। কিন্তু ইয়াৰ আঁৰত কোন জড়িত হৈ আছে এই মুহূৰ্তলৈকে অনুসন্ধান ওলোৱা নাই আৰু আমি দ্য নিউজ প্লাছো এই ক্ষেত্ৰত অনুসন্ধান আমি চলাই আছোঁ, মাৰাথান অনুসন্ধান চলাইছোঁ আৰু এই মুহূৰ্তলৈকে তেনে কোনো তথ্য পোহৰলৈ অহা নাই। আৰু এই ঠাইৰ পৰাই আচলতে প্ৰায় 59টা এনেধৰণৰ মই দেখাইছোঁ আচলতে মোৰ লগত ভিডিঅ' জাৰ্ণেলিষ্ট আছে এনেধৰণৰ প্ৰায় 59টা টোপোলা ইয়াৰ পৰা চুৰি হৈছে য'ত 600ৰো অধিক জিঅ' বেগ আছে যিসমূহ জিঅ' বেগৰ মূল্য আছিলে প্ৰায় 6,00,000 টকা। আৰু ইয়াৰ পৰা কেনে কি কাৰণত আচলতে কেনেদৰে চুৰি হ'ব পাৰিলে সেই ঘটনা ইতিমধ্যে চাঞ্চল্যৰ সৃষ্টি কৰিছে। আৰু ইয়াৰ নাতি দূৰত আমি আগতে উল্লেখ কৰিছিলোঁ যে প্ৰায় এটা চি আৰ পি এফৰ কেম্প আছে য'ত প্ৰায় 100ৰো অধিক চি আৰ পি এফ জোৱান আছে। গতিকে তেনে ক্ষেত্ৰত কি কেনেদৰে আচলতে কাৰ আশীৰ্বাদত ইয়াৰ পৰা প্ৰায় 600 জিঅ' বেগ চুৰি হ'ল এই মুহূৰ্তলৈকে তথ্য ওলোৱা নাই। মোৰ লগত ইয়াৰ স্থানীয় সংগঠনৰ নেতা আছে, দাদাই গোটেই ঘটনাটো ইতিমধ্যে এই মুহূৰ্তলৈকে পোহৰলৈ অহা নাই। কিন্তু আটাইতকৈ এটা লজ্জাজনক ঘটনা আচলতে কাৰ্যবাহী অভিযন্তাৰ কাৰ্যালয়ৰ পৰা জিঅ' বেগ চুৰি হ'ল। খুব দুৰ্ভাগ্যজনক কথা, গড়মূৰ সদৰত নতিদৰতে আপোনাৰ চি আৰ পি এফ কেম্প আছে, গতিকে ইয়াৰ পৰা যিটো জিঅ' বেগ চুৰ হৈছে খুব দুৰ্ভাগ্যজনক কথা। এই বিষয়টোক লৈ যদিও আপোনালোক ধৰক থানাত এটা কেছ ৰেজিষ্টাৰ হৈছে, আমি এটাই কথাই ক'ম যে খুব তৎক্ষণিকভাৱে যিহেতু ভৌগোলিক সুৰক্ষাৰ বাবে যিখিনি জিঅ' বেগ আহিছিল আৰু এই ভৌগোলিক সুৰক্ষাটো মাজুলীৰ এটা বিৰাট এটা সমস্যা, এই সমস্যাটোক লৈ সদায় মাজুলী মানুহে মাতি আছে। গতিকে ভৌগোলিক সুৰক্ষাৰ নামত অহা এই জিঅ' বেগ যিহেতু কি কয় খুদ অফিচৰ পৰা যেতিয়া মানে অন্তৰ্ধান হৈছে এইটো খুব দুৰ্ভাগ্যজনক কথা। ইয়াৰ কথা হ'ল কি ডি চিগৰাকীয়ে এটা উচিত তদন্তৰ জৰিয়তে ইয়াৰ দোষী অতি সোনকালে কৰায়ত্ব কৰিব লাগে। আৰু এটা কথা আমি অনুভৱ কৰিছোঁ যে যিহেতু ইয়াৰ এই কেম্পাছৰ পৰা অন্তৰ্ধান হৈছে ইয়াত নিশ্চিতভাৱে বিষয়া কৰ্মচাৰী জড়িত হৈ আছে, এই বিষয়া কৰ্মচাৰীসকলক অতি শীঘ্ৰে তদন্তৰ আঁতৰলৈ আনি তেওঁলোকক দৃষ্টান্তমূলক শাস্তি দিবৰ বাবে আমি আহ্বান। নিশ্চিতভাৱে আচলতে দৃষ্টান্তমূলক শাস্তি দিব লাগিব যিহেতু আটাইতকৈ ঘটনাটো ৰহস্য, এইটো কাৰণে ৰহস্য যিহেতু যিদিনা সেই ঘটনা সংঘটিত হৈছিলে এই ঘটনাটো এই কাৰ্যবাহী অভিযন্তাৰ কাৰ্যালয়ত যেতিয়া সংঘটিত হৈছিলে এই ঘটনাটো তেওঁলোকে আচলতে ঢাকি ৰাখিব বিচাৰিছিলে, গাপ দিব বিচাৰিছিলে। আৰু তাৰ দুটা দিনৰ পাছত যোৱাকালিহে এই ঘটনাৰ ক্ষেত্ৰত আচলতে এই কাৰ্যবাহী অভিযন্তাৰ কাৰ্যালয়ৰ পৰা যিহেতু এখন এফ আই দিয়া হৈছিলে ইয়াৰ পাছতে এক গোচৰ ৰুজু হৈছে 14/22 ইয়াৰ পাছতে আচলতে তেওঁলোকে তদন্ত আৰম্ভ কৰিছে। গতিকে এই দল সংগঠন বা মাজুলীবাসী ৰাইজে অভিযোগ কৰাৰ দৰে কিন্তু এই কাৰ্যালয়টোৰ কোনো বিষয়াৰ আচলতে আশীৰ্বাদ থাকিব লাগিব, কোনো কনিষ্ঠ অভিযন্তা বা কোনো সহকাৰী অভিযন্তাৰ আশীৰ্বাদ থাকিব লাগিব, নহ'লে ইমানখিনি জিঅ' বেগ আৰু এই যিখিনি জিঅ' বেগ সেই জিঅ' বেগখিনি চুৰি কৰি হয়তো মাজুলী সুৰক্ষাৰ কামতে লগাব পাৰিব বা ঠিকাদাৰক বিক্ৰী কৰিব পাৰিব। গতিকে এই ক্ষেত্ৰত ইয়াৰ যে কোনোবা লোক জড়িত হৈ আছে এই কাৰ্যালয়টো সেয়া নিশ্চিত হৈ পৰিছে আৰু ইতিমধ্যে আৰক্ষীয়ে ইতিমধ্যে বিষয়টো তদন্ত আৰম্ভ কৰিছে, বিভিন্ন ঠাইত অনুসন্ধান চলাইছে। মাজুলীৰ আৰক্ষীৰ যিগৰাকী আচলতে অতিৰিক্ত আৰক্ষী অধীক্ষক শান্তনু দত্ত তেওঁৰ নেতৃত্বত আৰক্ষীৰ দলে মাজুলীৰ বিভিন্ন ঠাইত তেওঁলোকে আচলতে ইতিমধ্যে তদন্ত চলাই আছে আৰু এই মুহূৰ্তলৈ অনুসন্ধান চলাইছে। কিন্তু এই মুহূৰ্তলৈকে বিষয়টো পোহৰলৈ অহা নাই আৰু আমি দ্য নিউজ প্লাছ লগত থাকিম, এই ক্ষেত্ৰত আমি প্ৰতিটো খবৰ দি যাবলৈ চেষ্টা কৰিম।